एक करुण जीवन गाथा शारीरिक बाधाग्रस्तता अभावे जुरुला करा एटा जीवन तथापि आशाबादी टिंटं नाम तेर टिंटं दैहिक उच्चताय जीवन जात्रात सदाय बाधा दी आहिसे गुवाहाटीर सरुमटरियार निवासी टिंटंक तथापिओ सांस्कृतिक जगतखनर सैते जड़ित होई असंख्यजनक मनोरंजन दी आहिसिल तेओ किन्तु तार मजते टिंटंर जीवन संयोजित हल आन एक दुखर अध्याय पक्षघात रोगत आक्रांत हुई अचल हो परिल एक विशेष भावे सक्षम लोकजन पत्नी और कणमानी कन्यार बाबे दुबेला दुमुठी जोगार करिब नोवारा हो परिल टिंटं मैं भाड़ा थका तो मोटामुटी दस पंद्रह बस हल भाड़ा थका अवस्था प्रथम फार्ड चांस मैं भले आसो नर्मेल मानु आसो दुहजार सतरते मैं विश्वास बगरी गलो बगरी जाने मैं आज दु तीन माह हल तमान चिंता क्या मैं क्या गले मैं चिंता आई जाए मैं कि इतना मैं पान तमाम दुकान दी गए मोर हाथ में बहुत नाखाओ पे मैं ये चिंता करूँ क्यों बहुत टाइम तो बेलेग बेलेग थके मैं जीते मैं हुईल चेयर आसो मोर हाथ बहुत नाखाओ पे तो मैं ये चिंता करूँ तो तार पद मैं और एक चिंता करसो जो अपना কিন্তু আশা হেরুয়া নাই জীবন বহু ঘাত প্রতিঘাতর সম্মুখীন হয়েও ভাগরি নপরা এই বিশেষ লোকজন তেও হেরুয়া নাই মানুষের প্রতি আস্থা সেই আস্থার বলতে টিংটঙে দেওবারে কন্যার জন্মদিনের দিনটুতে আরম্ভ করেছে এখন দোকান একাংশ মহানুভব লোকৰ সহায়ত তেওঁ দোকানখনেৰে উপাৰ্জনৰ বাট মুকলি কৰাৰ বাবে চেষ্টা প্ৰতি হৈছে কেটো কাটিলো মোৰ কলাজাতে সন্তান দেখা পালে সন্তানটো মোৰে হয় নাম সামিনা হয় অকল তাৰমানে ক্ৰিকেট প্লেয়াৰে সেঞ্চুৰি কৰিব নোৱাৰে যে মোৰ ছোৱালীটো সেঞ্চুৰি কৰিবলৈ আজি 365 দিন কৰিলে আজি তাৰমানে এক বছৰ হ'ল কাৰণে কেকটো কাটিলোঁ তে আমাৰ যিখিনি কৰিব লগা আছে কৰিলোঁ বাচ্চাটোৰ নামত এতিয়া মই চৰকাৰৰ তাতে এটাই ক'ব বিচাৰোঁ যে ভাৰতৰ প্ৰধানমন্ত্ৰী বেটি পঢ়াওঁ বেটি বচাওঁ এনেকৈ কৈছিল কোৱা কাৰণে তে মই এইটোৱে টাৰ্গেট আছোঁ বেটি পঢ়াওঁ বেটি বচাওঁ তে মই এইটোৱে লক্ষ্য কৰি আছোঁ আৰু তো অসমৰ মুখ্যমন্ত্ৰী যেহেতু চেণ্ট্ৰেলৰ লগত জড়িত আছে একে চৰকাৰ গতিকে সিহঁতেও অলপ সহযোগ কৰক আমাৰ অসম চৰকাৰেও সহযোগ কৰক বেটি পঢ়াওক বেটি বচাওক বুলি তাৰ কাৰণে আজি মোৰ ছোৱালী এবছৰ পূৰণ কৰাৰ কাৰণে চেঞ্চুৰি কৰিবৰ কাৰণে মই আজি কেকটো কাটিলোঁ ৰাইজৰ আশীৰ্বাদ থাকিল আশীৰ্বাদ দে জানি ভালকৈ জীয়াই থাকিব পাৰে ভালকৈ পঢ়া শুনা জানি কৰিব পাৰে যেহেতু মই বিকলাংগ মানুহ বিকলাংগ হিচাপে মই ৰাইজৰ পৰা আশীৰ্বাদে ল'ম এইটোৱে অনুৰোধ কৰিছোঁ ৰাইজক শাৰীৰিক সমস্যা আৰ্থিক অভাৱে জীৱনৰ বাটত বাধা দিয়া টিংটঙক চৰকাৰ তথা কোনো সহৃদয় লোকে সহায়ৰ হাত আগবঢ়াব নোৱাৰেনে কাৰোবাৰ সামান্য সহায়ে টিংটং আৰু তেওঁৰ পৰিয়ালৰ উঠত জিলিকাব পাৰে সুখৰ একাজলি হাঁহি সহায় সহযোগটো কৰিছে একচুৱেলি ক'ব গ'লে ৰেচন পাতিটো লৈ তাৰমানে এইটো ক'ব গ'লে বহুত আছে বহুত আছে ইমান তোৰ ক'ব নাযাওঁ সেইটো তাৰে কাৰণে মই ধন্যবাদ জনাইছোঁ যোনে যোনে মোৰ কাৰণে আগবাঢ়ি আছে তাৰ কাৰণে বহুত বহুত ধন্যবাদ জনাইছোঁ চৰকাৰৰ ফালৰ পৰা যিখিনি পাব লগা আছিল যিখিনি মই আশা কৰোঁ আজি ধৰক মই বন বিভাগৰ যদি মই কিবা এটা প্ৰাণী হ'লো হয় মানুহ নহয় কিনে কি বন বিভাগৰ এটা প্ৰাণী হ'লো হয় তে মই কিবা এটা যিখিনি পাব লাগিছিল যিখিনি আশা কৰিছিলোঁ সেইখিনি পালোঁ হয় আজি বন বিভাগৰ কিবা এটা জীৱ জন্তু প্ৰাণী কিবা এটা হকচোন তাৰে কাৰণে চৰকাৰে কিমান তৎপৰতা লগাই দিব কিয় বন বিভাগৰ যিটো বাঘ ভালুক হওক নিগনি হওক কিবা এটা যিকোনো এটা প্ৰাণী হওক
এটা অনিষ্ট হলে ভাবছো গতি এই নয় যে বন বিভাগে তো যে ফরেস্টর যে আপনার জীব জন্তু থাকে ইহত যে ভোট নিদে ভোট দেওয়া আমি গাঁৱৰ পৰা দি যাওঁ দিসপুর আহিলে আমাক পাহৰি যায় এটিও সরকারের উপর তাৰমানে কব লগা আছিল এটিও মই দুখ পাই আছো যিখিনি কৰিব লাগে এইখিনি কৰা নাই তথাপি মই আশা কৰোঁ চৰকাৰক যে মই যিটো পেৰালাইছ হৈছোঁ 2017 যে চৰকাৰৰ তাতে অনুৰোধ এটিয়ে কৰিছোঁ যে মোক উন্নত চিকিৎসাৰ কাৰণে মোক সহযোগ কৰে যেন তেনেকুৱা মানুহক মই এতিয়াও ক'ব বিচাৰোঁ মনোবলটো আগত লাগে যে নহয় যে মোৰ হাত ভৰি ভাঙি গৈছে কিবা গৈছে সেইটো নহয় মোৰ মনোবলটো ঠিক লাগিব আগতে যে মই মনোবলটো ঠিক লাগিব এমটো ঠিক লাগিব ইহঁতকো মই কৈছোঁ ৰিকুৱেষ্ট কৰিছোঁ হাত বাঢ়ক যে জানি কিবা এটা কামত আহে যেনেকৈ মই আগবাঢ়ি কিনে কিবা এটা কামত লগাম বুলি ভাবছোঁ কমচে কম তো মোৰ হাত খৰচটো ওলাব সেনেকৈ হাত বাঢ়ক যেনে কামত আহে যে যিবিলাক আমাৰ দৰে মানুহ আছে বিকলাংগ মানুহ সিহঁতকো অলপ নজৰ দিয়ক অলপ চাওক যে কি অৱস্থাত আছে যে আমাক এচি গাড়ী নালাগে বিল্ডিং নালাগে কিবাকে চলিবা কাৰণে কিবা এটা সহযোগ কৰক যে অকল তাৰমানে বন বিভাগৰ জীৱ জন্তু প্ৰাণীক সিহঁতকে তাৰমানে চাব লাগে এইটো কথা নহয় আমিও তো এটা প্ৰাণী হয় এতিয়া এইটোতো নহয় আমিতো এতিয়া দুনিয়াত এনেকুৱা হৈছে আমি তো আৱৰ্জনা নহয় যে আৱৰ্জনা হ'লেতো এটা বেলেগ কথা এটা কামত আহি লয় তেতিয়া আৱৰ্জনাতো নপৰিলোঁ বা ডাঙৰ লেভেলতো নপৰিলোঁ বা সৰু লেভেলতো নপৰিলোঁ মাজৰ লেভেলত পৰি কিনে অলপ কষ্ট হৈছে কিয় এত একো আগবাঢ়িব নোৱাৰোঁ তাৰে খুজিব নোৱাৰোঁ মই এটা শিল্পী হয় সেই শিল্পীবিলাকৰ কাৰণে ইমান তাৰমানে চৰকাৰে কৈ থাকে আজিলৈকেতো মই শিল্পী হিচাপে মইতো কিবা এটা সহযোগ পোৱা নাই কিন্তু শিল্পী হিচাপে অকল নামে শুনা পাই আছোঁ অসমৰ মুখ্যমন্ত্ৰী কয় যিহেতু মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰী সমাজ কল্যাণ মন্ত্ৰী ভাৰতৰ প্ৰধানমন্ত্ৰী তে মই অনুৰোধ কৰিছোঁ যে ৰাইজক আৰু কিমান অনুৰোধ কৰিম তে ইয়াত চৰকাৰক মই অনুৰোধ কৰিছোঁ উন্নত চিকিৎসাটো তে মোক সহযোগ কৰক।